Hello everyone, Namaskar. My Bornali, my YouTube channel Bornali'S Guest. And today, apnar sokoluke punor bar swagatam janaisu. Aji dekhuam clear hoyat oti kom khorosote ghorote kenekoi ahomiya gohona prostut koribo pari. Tar karone proyojon hobo clay aru ei clay packet apnar likhi ase. Tar pisot moi byabohar korisu acrylic color. Mane ami moni tu color koribo lagibo logote moni guti lagibo brush. Outliner, powder, aru nylon rossi, logote kesi aru zusalata, aru etar poison hoy aru shetu hoise varnish ba nail polish mo dekham bar apnalokok apnaloke moni khini dekhile horu horu kiman keneka dhoron moni thakibo mo apnalokok aku ba dekhai dim baru etia moi prothomote apnalokok dekhom se mo moni tu kenedore banaisu actually moi kenedore banaisu shetu he apnalokok dekhuaisu apnaloke jodi atkoi bhal kore pare ba iar bhal kiba যদি পদ্ধতি জানে তেন্তে মুখ মুখ জনাব নিশ্চয়কে মই যিখিনি জানো খে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো এই ক্লে পেকেটটো ফালি মই আপোনালোকক দেখুৱাই দিছো ইয়া দুবিধ ক্লে পাব আপোনালোকে মানে এই দুখিনি এটা আনটো লগত মিক্স কৰিব লাগিব আৰু হাতত যাতে লাগি নধৰে এটো যেটো আঠা হয় সেই কাৰণে হাতত লাগি নধৰিবৰ কাৰণে আমি পাউডাৰ ইউজ কৰিম হাতখনত আমি পাউডাৰ অলপ হানাই লম আৰু তাৰ পিছত দুইটা মিক্স কৰি মনিকেটার বনাম আৰু মনিকেটার শেপ দিম মানে আপোনালোকে ভালদৰে মিশ্রণ কৰি লব লাগিব দুখিনি তেতিয়াহে মানে আপোনাৰ সমান পৰিমাণৰ লব লাগিব হ্যাঁ দুইখিনিৰ সমান পৰিমাণৰ লব লাগিব আৰু আমি হাতত এনেদৰে পাউডাৰ দেখিছ নহয় মই লগাই লৈছো এনেদৰে লগাই আপুনি ভালদৰে মিক্স কৰিব লাগিব আৰু মিক্স কৰাৰ পিছত আমি শেপটো দিব লাগিব মই শেপটো কেনেদৰে দিছো আপোনালোকক দেখুৱাই গৈছো বৰ ভিডিওটো আপোনালোকে যদি অলপ স্কিপ নকৰাকে চাই তেন্তে নিশ্চয়কে গম পাব যে মই কেনেদৰে বনাইছো ইয়া দেখিলে নহয় ভালদৰে মিশ্ৰণ কৰি ললো আৰু ইয়াক কৰি মেলি মই শেপ দিছো আপোনালোকে দেখিছে আৰু যেনেকুৱা ধৰণে শেপ দিব পাৰে আৰু যদি আপোনালোকে এনেকৈ মানে মাজত আঁচ থাকি যায় তেতিয়া আপোনালোকে পাউডাৰ অকণমান দি মিহি কৰি ল'ব পাৰে বা পানী অকণমান দি মিহি কৰি ল'ব লাগে আৰু এতিয়া যে মই ভৰালোঁ সেইডাল হৈছে আই পিন আপোনালোকে বেজিও ভৰাব পাৰে পিন যিটো আপোনালোকে কাপোৰত মৰা হওক সেইটোও ভৰাব পাৰে যিকোনো আপুনি মানে লাঠি এডাল ভৰালে হয় আৰু মোৰ ওচৰত যিটো আই পিন আছে গতিকে মই আই পিনেৰে এনেদৰে ভৰাই ল'লোঁ আৰু দেখিছে নহয় মোৰ কেইটা এনেকৈয়ে মই হেঁচি দিলোঁ গতিকে মানে যেনেকুৱা মণিমালাত থাকে তেনেকুৱা কৰি ল'লোঁ আৰু শুকাবলৈ দিলোঁ শুকোৱাৰ পিছত ইয়াত দেখিছে নহয় শুকালে গম পাবই আৰু এইখিনি মানে আপোনাৰ দলিয়ালেও ভাঙি নাযায় আৰু শুকালে মানে ক্লেখিনি যিহেতুকে মই এইটো মানে দেখুওৱা হৈছে আৰু আগতেও মানে মই চাইছোঁ মানে ভাঙি মেলি যে ভাঙি যায় নেকি সকলো ধৰণে মই পৰীক্ষা কৰি চাইছোঁ এফালে এইডাল হৈছে আউটলাইনাৰ আউটলাইনাৰডাল আচলতে কি জানেনে ভিডিঅ' কৰিবলৈ লওঁতে হাতখন অকণমান আগলৈ নি মেলি কেমেৰাটোৰ আগত দেখুৱাব লগা হয় আৰু তেতিয়া অকণমান কপে মানে ইমান এটা ভাল নহয় তথাপি মই আপোনালোকক দেখুৱাওঁ বুলি ভিডিঅ'টো সময় উলিয়াই বনাইছোঁ দেই আপোনালোকে প্লিজ ভাল লাগিছেনে বেয়া লাগিছে জনাব বহুত বেছি ব্যস্ততা থকা হয় তথাপিও এটা ভিডিঅ' বনাবলৈ আগবাঢ়ি আহোঁ বহুত বেছি আগ্ৰহ আৰু মানে সেয়েহে আপোনালোকক ভিডিঅ'টো আগবঢ়াওঁ বুলি ভাবিলোঁ বহুত দিন হ'ল ভিডিঅ'টো দিয়াই নাছিলোঁ আউটলাইনাৰ যিটো দিলোঁ আৰু দিয়াৰ পিছত শুকাবলৈ দিলোঁ শুকোৱাৰ পিছত আকৌ যিখিনি অংশ আমি গ'ল্ডেন কৰি ৰাখিম সেই অংশত আমি গ'ল্ডেন কালাৰ কৰি দিম গ'ল্ডেন কালাৰ কৰি হোৱাৰ পিছত আমি আকৌ যিখিনি মাজৰ আপোনাৰ যিখিনি মই গ'ল্ডেনৰ সলনি যিটো মই এডাল ব্লু কালাৰৰ মণি বনাইছোঁ গতিকে মই ব্লু কালাৰ এক্ৰেলিক কালাৰ ব্যৱহাৰ কৰিম এয়া হৈ গ'ল আপোনাৰ গ'ল্ডেন কালাৰটো কৰিও মই শুকাবলৈ দিলোঁ শুকোৱাৰ পিছত অকণমান পিছে টাইম লাগে দেই কষ্ট নোহোৱা নহয় বাৰু কিন্তু বনাব জানিলে একেবাৰে ইজি এয়া দেখিছে নহয় মাজৰ অংশ এইখিনি মই ব্লু কালাৰ কৰি দিম যিহেতুকে ব্লু কালাৰ মণি বনাইছোঁ আৰু আচলতে এডাল মোৰ অৰ্ডাৰ আছিল আৰু মই অৰ্ডাৰ পোৱাৰ ভালেমান দিনেই হ'ল ভিডিঅ' এটা বনাম বুলি থৈ দিছিলোঁ বনাম মণিটো মই কেইবাডালো বনাইছোঁ কিন্তু ভিডিঅ' কৰা নহয় ভিডিঅ' কৰিবলৈ হ'লে এটা নিৰ্দিষ্ট সময় বাছি ল'ব লাগিব কিন্তু কেতিয়াবা মই দিনতো বনাওঁ ৰাতিও বনাওঁ কিন্তু এইবাৰ ভাবিলোঁ যে নাই এটা মই ভিডিঅ' বনাবই লাগিব তো তেনেকৈয়ে বনালোঁ আৰু আপোনালোকে চাই থাককচোন বাকীখিনি দেখিলে আপোনালোকে নিশ্চয় গম পাবই এতিয়া মই এই ৰছীকেইডাল তিনিডাল মই আচলতে তিনিডাল মণিৰে গুঠিম বুলি ভাবিছোঁ বেছি নকৰা আৰু তিনিডালেই গুঠিছোঁ মই এনেকৈয়ে বনাইছোঁ আৰু চাৰিডাল দিব পাৰে পাঁচডালো দিব পাৰে নিজৰ ইচ্ছা মই এনেকৈ তিনিডাল যিমানটো দীঘল কৰিম সিমানটো জোখত গোটেই তিনিডাল সমানকৈ কাটি ল'লোঁ কাটি মেলি মই তাৰ চাৰিডালৰ এটা মূৰত বান্ধি ল'লোঁ আৰু বান্ধি লোৱাৰ পিছত মই গ'ল্ডেন মণি দুটা ভৰাই দিলোঁ
আপোনালোকে দেখিছে নহয় দুইটা মই গোটেই তিনিডালতে মানে গোল্ডেন মণিটো ভৰাইছোঁ। গোল্ডেন মণিটো ভৰোৱাৰ পিছত এয়া দেখিছেনে গোটেই তিনিডালতে মানে দুইটা মণি ভৰাইছোঁ। কিন্তু তাৰপিছত যেতিয়া মই ব্লু কালাৰৰ মণিখিনি ভৰাম মানে এইবোৰ দেখিছেনে সৰু সৰু মণিবোৰ, এই মণিবোৰ পেকেট হিচাপে কিনিবলৈ পাৰোঁ। এই মণিবোৰ আপুনি এডাল এডালকৈ ভৰাব লাগিব। ব্লু কালাৰ যিহেতু আমি একেলগে তিনিডালতে ভৰালোঁ, কিন্তু আপুনি ব্লু কালাৰ সৰু সৰু মণিবোৰ আপোনালোকে এডাল এডালকৈ ভৰাব লাগিব আৰু যিমানটো জোখৰ যিমানটো দীঘল কৰিব বিচাৰে সেই হিচাপত আপোনালোকে মণিকেইডাল ভৰাই ল'ব লাগিব। আপোনালোকে চাই থাকক, এটা সমান জোখত মই মণি তিনিডাল ভৰাই ল'লোঁ, দেখিলে নহয়। তাৰপিছত মই আকৌ গোল্ডেন কালাৰ ভৰাম। গোল্ডেন কালাৰ মণি আকৌ মই দুডাল ভৰাই লৈছোঁ। মানে এইটো ডিজাইনটো যেনেকৈ দিয়ে আৰু আপোনালোকে, সেইটো নিজৰ ওপৰত কথা। মই যেনেদৰে বনাইছোঁ সেইটোৰ ওপৰতহে মই আপোনালোকক দেখুৱাইছোঁ, বা সেইডালহে মই দেখুৱাইছোঁ। আৰু বিভিন্ন ধৰণৰ ডিজাইন দিব পাৰি। মই যেনেদৰে বনাইছোঁ, মোৰ যিটো ষ্টাইলৰ অৰ্ডাৰ আহিছিলে মই সেইডালে বনাই দেখুৱাইছোঁ আপোনালোকক। এয়া দেখিছেনো এই মণি দুটা ভৰাই ল'লোঁ। তাৰপিছত ইয়াৰ মই যিটো মণি বনাইছিলোঁ ক্লিয়েৰে সেইটো ভৰাম। তাৰপিছত আকৌ মই গোল্ডেন কালাৰৰ মণি দুটা ভৰাম। তাৰপিছত আকৌ মই এই ক্লিয়েৰে বনোৱা মণিটো ভৰাম। তেনেকৈয়ে মই তিনিটা মণি ভৰাই দিম, আপোনালোকে চাই থাককচোন। এতিয়া মণিকেইডাল ভৰোৱা হ'লেই যিহেতুকে, তো আকৌ মই তেনেকৈয়ে প্ৰতিডালতে ব্লু কালাৰ মণি, সৰু সৰু মণিবোৰ এডাল এডালকৈ ভৰাই যাম। তাৰমানে আপোনাৰ ধৰিব পাৰিছে চাগে আপোনালোকে, সমান জোখ মই লৈ ল'লোঁ, দেখিছে নহয় দুইফালে সমান হ'ব লাগিব। সমান হোৱাৰ পিছত মই আকৌ আনটো মূৰ, তাৰচাৰডালৰ আনটো মূৰত গাঁঠি দি দিম। গাঁঠি দিয়াটো আপোনালোকে ভালদৰে গাঁঠি দিলে হয় আৰু, সেইটো মই নেদেখুৱালেও কোনো কথা নাই, বা দেখুৱাবই যে লাগিব গাঁঠিটো কেনেকৈ দিম তেনেকুৱা ধৰণৰ কথা নহয়। একচুৱেলি গাঁঠিটো দি দেখুৱাবলৈ অকণমান অসুবিধাও হয়গৈ আৰু, কেমেৰাৰ আগত ভালদৰে হাতখন নোলায়ো তেনেকুৱা, মানে মোৰ ছেটআপটো ইমান ঠিক হোৱা নাই আৰু। তাৰপিছত মই সকলোখিনি কৰাৰ পিছত এয়া দেখিছে নহয় আপোনালোকে ভাৰ্নিচ ইউজ কৰিব পাৰে, কিন্তু মই ভাৰ্নিচ ইউজ কৰা নাই। মই মোৰ ওচৰত ট্ৰান্সপেৰেণ্ট নেইল পলিচ আছিল আৰু এই নেইল পলিচটোৱে দিছোঁ। আৰু আগটো মূৰত মই জ্বলাই দিছোঁ জুই চলাৰে বা মমবাতিৰে আপোনালোকে জ্বলাই দিব পাৰে। সেইটো ভিডিঅ' আচলতে দেখুৱা নাই আৰু, কিন্তু তথাপিও আপোনালোকক কেনেকুৱা লাগিলে জনাব। আপোনালোকেও অনুমান কৰিব পাৰিছে নিশ্চয়কৈ যে মই কেনেদৰে মণিডাল বনালোঁ, একেবাৰে কম খৰচত বনাইছোঁ। আপোনালোকেও আপোনালোকৰ নিজৰ কাৰণে এডাল মণি বনাব পাৰে, বা আপোনালোকে মণি এডাল বনাই কাৰোবাক গিফ্ট দিব পাৰে, বা ব্যৱসায় হিচাপেও ল'ব পাৰে। ময়ো বাৰু কেইবাডালো মণি বনাইছোঁ আৰু বিক্ৰীও কৰিছোঁ। তো সেয়াই আজিৰ ভিডিঅ'টো এয়াই আছিলে। এইখিনি আগৰ মণি ভিডিঅ' মই আপোনালোকক দেখুৱাই দিছোঁ, বহুতকেইটালেই মই বনাইছোঁ বাৰু, সকলোবোৰ দিয়া নাই। গতিকে আজিৰ ভিডিঅ'টো এয়াই আছিল। যদি ভালে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব। আজিলৈ আহোঁ, বাই বাই।